বোমাতঙ্ক, গৰাকীবিহীন এটা সুটকেস আৰু হঠাতে ব্যস্ত হৈ পৰা এদল আৰক্ষী। শিৱসাগৰৰ ঘটনা, শুকুৰবাৰে সন্ধিয়াৰে পৰা মাছ নিশা পৰ্যন্ত শিৱসাগৰৰ ONGC কলনীত আতংক, বোমাতঙ্ক। অঞ্চলটোৰ সকলো মানুহ ঘৰৰ ভিতৰ সোমাইছে, পথেৰে যান বাহনৰ চলাচল বন্ধ কৰি দিয়া হৈছে, আৰক্ষীৰ দল ঘটনাস্থলীত সক্ৰিয় হৈ পৰিছে। ONGC কলনীৰ সমীপৰ এটা বাসগৃহৰ সন্মুখত পৰি থকা এটা চুটকেচক লৈ সৃষ্টি হয় এই আতংকময় পৰিৱেশৰ। চুটকেচটো কোনে তাত থৈ গ'ল একো উৱাদি নাপাই বিস্ফোৰক সামগ্ৰী থকাৰ সন্দেহ কৰে এক পুৰণিকলীয়া ব্ৰিফকেচ। এইটো মানে মানুহৰ মনত এইটোৱে ৰাখিছে যে এইটো বস্তু কিবা এটা ছাছপেক্টেড হ'ব পাৰে। গতিকে এইটো আমাৰ এটা সদায় ব্যস্ত ৰোড, আমাৰ ইয়াত গোটেই ৰেচিডেঞ্চিয়েল এৰিয়া হয়, গোটেই ভাল আপোনাৰ ৰেচিডেঞ্চিয়েল এৰিয়া মানুহ আছে ইয়াত, চব ইয়াতে আছে। গতিকে প্ৰশাসনক এইটোৱে অনুৰোধ জনাওঁ যে গতিকে অতি সোনকালে মানে যোনেই এই ব্ৰিফকেচটো ৰাখিছে ইয়াত সদ্যহতে বাকী আছে বা কোনোবা আছে, যদি গৰাকী আছে তেওঁলোকে লৈ যাওক, যদি গৰাকী নাই সোনকালে ইনভেষ্টিগেশ্যন ষ্টাৰ্ট কৰক, সেইটোৱে বিচাৰোঁ। আৰক্ষীক খবৰ দিয়াত মুহূৰ্ততে ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী, অনা হয় ষ্টিফাৰ ডগ, চুটকেচটো ঢাকি দিয়া হয় বিস্ফোৰক প্ৰতিৰোধী বাকচেৰে। মাজনিশা পৰ্যন্ত তেনেদৰে অব্যাহত থাকে উত্তেজনা, চাৰিওফালে কেৱল বোমাতংক। পিছে বৰ সাধাৰণভাৱে ওৰ পৰে এই বোমাতংকৰ নিশা প্ৰায় 11:40 সেই স্থানত এগৰাকী মহিলা উপস্থিত হৈ চুটকেচটো সেই স্থানত তেওঁ ৰখা বুলি দাবী কৰে। লগে লগে খুলি চোৱা হয় চুটকেচটো, ওলাই পৰে উৰহি গছৰ। চুটকেচটোত নাছিল কোনো বিস্ফোৰক সামগ্ৰী। পিছত আৰক্ষীয়ে চুটকেচসহ মহিলাগৰাকীক সদৰ থানালৈ নি সোধা পোছা কৰে। কি কাৰণত মহিলাগৰাকীয়ে চুটকেচটো এগৰাকী ব্যক্তিৰ বাসগৃহৰ সন্মুখত লৈ গৈছিল সেয়া জানিব পৰা নহ'লেও মহিলাগৰাকী মানসিক বিকাৰগ্ৰস্ত হোৱাৰ বাবেই এনে পৰিস্থিতি উদ্ভৱ হোৱাৰ সন্দেহ কৰা হৈছে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, News18 অসম নৰ্থইষ্ট। বোমাতংক, গৰাকীবিহীন এটা চুটকেচ আৰু হঠাতে ব্যস্ত হৈ পৰা এদল আৰক্ষী, শিৱসাগৰৰ ঘটনা, শুকুৰবাৰে সন্ধিয়াৰে পৰা মাজনিশা পৰ্যন্ত শিৱসাগৰৰ ONGC কলনীত আতংক, বোমাতংক। অঞ্চলটোৰ সকলো মানুহ ঘৰৰ ভিতৰ সোমাইছে, পথেৰে যান বাহনৰ চলাচল বন্ধ কৰি দিয়া হৈছে, আৰক্ষীৰ দল ঘটনাস্থলীত সক্ৰিয় হৈ পৰিছে। ONGC কলনীৰ সমীপৰ এটা বাসগৃহৰ সন্মুখত পৰি থকা এটা চুটকেচক লৈ সৃষ্টি হয় এই আতংকময় পৰিৱেশৰ। চুটকেচটো কোনে তাত থৈ গ'ল একো উৱাদি নাপাই বিস্ফোৰক সামগ্ৰী থকাৰ সন্দেহ কৰে এক পুৰণিকলীয়া ব্ৰিফকেচ। এইটো মানে মানুহৰ মনত এইটোৱে ৰাখিছে যে এইটো বস্তু কিবা এটা ছাছপেক্টেড হ'ব পাৰে। গতিকে এইটো আমাৰ এটা সদায় ব্যস্ত ৰোড, আমাৰ ইয়াত গোটেই ৰেচিডেঞ্চিয়েল এৰিয়া হয়, গোটেই ভাল আপোনাৰ ৰেচিডেঞ্চিয়েল এৰিয়া মানুহ আছে ইয়াত, চব ইয়াতে আছে। গতিকে প্ৰশাসনক এইটোৱে অনুৰোধ জনাওঁ যে গতিকে অতি সোনকালে মানে যোনেই এই ব্ৰিফকেচটো ৰাখিছে ইয়াত সদ্যহতে বাকী আছে বা কোনোবা আছে, যদি গৰাকী আছে তেওঁলোকে লৈ যাওক, যদি গৰাকী নাই সোনকালে ইনভেষ্টিগেশ্যন ষ্টাৰ্ট কৰক, সেইটোৱে বিচাৰোঁ। আৰক্ষীক খবৰ দিয়াত মুহূৰ্ততে ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী, অনা হয় ষ্টিফাৰ ডগ, চুটকেচটো ঢাকি দিয়া হয় বিস্ফোৰক প্ৰতিৰোধী বাকচেৰে। মাজনিশা পৰ্যন্ত তেনেদৰে অব্যাহত থাকে উত্তেজনা, চাৰিওফালে কেৱল বোমাতংক। পিছে বৰ সাধাৰণভাৱে ওৰ পৰে এই বোমাতংকৰ নিশা প্ৰায় 11:40 সেই স্থানত এগৰাকী মহিলা উপস্থিত হৈ চুটকেচটো সেই স্থানত তেওঁ ৰখা বুলি দাবী কৰে। লগে লগে খুলি চোৱা হয় চুটকেচটো, ওলাই পৰে উৰহি গছৰ। চুটকেচটোত নাছিল কোনো বিস্ফোৰক সামগ্ৰী। পিছত আৰক্ষীয়ে চুটকেচসহ মহিলাগৰাকীক সদৰ থানালৈ নি সোধা পোছা কৰে।
কি কারণত মহিলাগৰাকীয়ে সুটকেছটো এগৰাকী ব্যক্তিৰ বাসগৃহৰ সন্মুখত থৈ গৈছিল সেয়া জানিব পৰা নহ'লেও মহিলাগৰাকী মানসিক বিকাৰগ্ৰস্ত হোৱাৰ বাবেই এনে পৰিস্থিতি উদ্ভৱ হোৱাৰ সন্দেহ কৰা হৈছে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, নিউজ 18 অসম নৰ্থ ইষ্ট।